ନିର୍ମାଣ ଶ୍ରମିକର ମୃତ୍ୟୁକୁ ନେଇ ଉତ୍ତେଜନା ଶ୍ରୀନୀଳୟ ଆପାର୍ଟମେଣ୍ଟର ରଙ୍ଗ ଦେବା କାମ କରୁଥିବା ବେଳେ ଜଣେ ମୃତ୍ୟୁ ହୋଇଥିବା ଜଣେ ଶ୍ରମିକର ମୃତ୍ୟୁ ହୋଇଥିବା ନେଇକି ଉତ୍ତେଜନା ସୃଷ୍ଟି ହୋଇଛି କାରଣ ଘର ମାଲିକ ଏବେ ଦେଖାଦେଉନାହାନ୍ତି ନା ଶ୍ରମିକର ମୃତ୍ୟୁକୁ ନେଇ କୌଣସି ପ୍ରକାର ଏବେ ପୋଲିସରେ ଖବର ଦେଇଛନ୍ତି ଗୋଟିଏ ପଟେ ଶ୍ରମିକର ମୃତ୍ୟୁକୁ ନେଇ ଶବ ବ୍ୟବଚ୍ଛେଦ କରିବା ପରେ ତାଙ୍କୁ ବାଧ୍ୟ କରାଯାଉଛି ଯେ ମୃତଦେହକୁ ନେଇ ঘরক ফে যা কারণ এটি শ্রমিকর কৌশি প্রকার পরিবার এবং পরিজন নাই যে মৃতদেহ কুই সিধা সহ ঘরক চাল যা কৌশে ক্ষতিপূরণ দিয়া যা যে উত্তেজনা দেখা দিয়েছি এ সিধা সকুচার যে মৃতদেহ রক্ষি আপার্টমেন্ট আগে যে আপার্টমেন্ট শ্রীনীলয় আপার্টমেন্ট শহীদনগর অঞ্চলের রয়েছে সেটি এমানে ধারণা দিয়েছেন গোটিয়ে কথা হচ্ছে যে শ্ৰমিক যেতিবা কাম কৰোঁ তাৰ কোন ক্ষতি হেলে কি দায়ী হ'ব সেই ঘৰ মালিক দায়ী হ'ব না নিৰ্ণ শ্ৰমিক পক্ষ কোনো ক্ষতিপূৰণ দিয়া যাব না প্ৰশাসন বুজিব এনেকৈ কোনো প্ৰকাৰ ক্লাৰিফিকেশ্যন যেতিয়া পাওঁ ঘৰ লোক আত্মীয় স্বজন এইাৰণা দেখুৱাই তটনাস্থলৰে পুলিচ পহঁচি সুণি প্ৰকাৰ বুজামনা কৰিবৰ্তে সিধাচল ভাৱে এটি শব উঠি বাধ্য কৰা যামে প্ৰিয়া নেবা কয়ে যে কেতে ঘটনা ঘটিলা আৰু কোন ঘটনা ঘটিল আপোন মানুহ কোন কোৱা যি আঠটা ভিতৰত আছিলে কাম ঘৰু বাৰিকিৰে তেপেৰি নটা দহটা ভিতৰত এই ঘটনা ঘটিছে সেই ঘৰ মালিক কয় সেই আছিলে নাই তেতিয়া আছিলে নেকি মেডিকেল কুটে নেলে নাই আমি ঘৰে জনা পেলা তাৰপৰা মেডিকেল গলো ସେଠୁ ଆଣିକିରି ଆପଣ ଯେତେବେଳେ କାମ କରୁଛନ୍ତି ସେତେବେଳେ ଆପଣଙ୍କର ମୃତ୍ୟୁ ହେଉ କିମ୍ବା ଆପଣମାନଙ୍କର ଲାଇବିଲିଟି ଆପଣଙ୍କର କିଏ ବୁଝିବା କଥା ଘର ମାଲିକ ବୁଝିବା କଥା ନା ଆଉ କିଏ ବୁଝିବା କଥା ଘର ମାଲିକ ବୁଝିଛି ଘର ମାଲିକ ଯେତେବେଳେ ସମସ୍ତ କଥା ବୁଝିବା ପାଇଁ ଆବଶ୍ୟକତା ରହିଛି ଏବଂ ଯେତେବେଳେ ବହୁତଳ ପ୍ରାସାଦର ରଙ୍ଗ ଦେବା ପାଇଁ ଏଠି କୌଣସି ସେଫ୍ଟି ପ୍ରିକସନ୍ ନେଇକି ଶ୍ରମିକକୁ ଉପରକୁ ଉଠାଇ ଦିଆଯାଏ ଏବଂ ରଙ୍ଗ ଦେବା ପାଇଁ କାମ କରିବା ପାଇଁ ବାଧ୍ୟ କରାଯାଏ ତାପରେ ଗୋଟିଏ ଶ୍ରମିକର ମୃତ୍ୟୁ ପରେ এব ঘৰ মালিকৰ কোনো দেখা দৰ্শন নাই য' আমি কামেৰাৰে মানে দেখাবাক চাহবো যে শ্ৰমিকৰ যুঁজি গৌৰাং চাহু তৰ আমীয় স্বজন ঠাৰ আম্ভ কৰি খবৰ পাইছা আছিল এই পিছিয়া সমস্তৰ দাবী ক্ষতিপূৰণ আৱশ্যকতা ৰে চৰকাৰ ক'ত নিৰ্মাণ শ্ৰমিকৰ ଦାୟିତ୍ୱ ସରକାରଙ୍କର ଅପରପକ୍ଷରେ ନା ଘର ମାଲିକ ବୁଝୁଛନ୍ତି ନା ସରକାର ବୁଝୁଛନ୍ତି ଆଉ କିଛି ପ୍ରତିକ୍ରିୟା ନେବା କ'ଣ କହିବେ ଯେ କେତେବେଳେ ଘଟଣା ଘଟିଲାଣି ଏବଂ ଆପଣମାନଙ୍କୁ କ'ଣ ପ୍ରତିଶ୍ରୁତି ଦିଆଯାଉଛି ସକାଳ ନଅଟା ସାଢ଼େ ନଅଟା ବେଳକୁ ପଡ଼ିଛନ୍ତି ଉପରୁ ଆଉ ମେଡ଼ିକାଲ ନେବା ପାଇଁ ବି ତାଙ୍କର ଘର ଅନୁରେ ଆସିନାହାନ୍ତି ଏବେ ଫୋନ୍ କଲା ଏବେ ପର୍ଯ୍ୟନ୍ତ ଫୋନ୍ କଲାବେଳକୁ ବି ସୁଇଚ୍ ଅଫ୍ କରି ରଖିଛନ୍ତି ନା ଫୋନ୍ ସେ ଉଠାଉଛନ୍ତି ନା କିଛି କିଛି ନାହିଁ ତାଙ୍କ ଶହେ ପର୍ଯ୍ୟନ୍ତ ସବୁ କହୁଛନ୍ତି ଏତିକି ପଇସା ନିଅ ଆଉ ଏଠୁ ଯାଅ କେତେ ପଇସା ଦେଉଛନ୍ତି ଆପଣଙ୍କୁ ପଚାଶ ହଜାର ଟଙ୍କା পচাশ হাজাৰ নিজে কথা হব থানে লেখা পঢ়ি হব পচা দাবী কাবি কণ গোটেই লোক মৰিগলা গোটেই মালিক আনি ট্ৰিটমেণ্ট কলেনি ছাগা মেডিকা যি অৱহো মৰিগল তেতিয়াহি কৰি পাৰিলেনি ক' আমি কয় কয় যে জনে শ্ৰমিকৰ মৃত্যু পৰে আপোনালোকৰ দাবী ক'ৰ আমাৰ এই মেডিকা পাখেৰে থাকি দুইঘণ্টা ভিতৰত যদি ননেকৈ পঁচি পাৰিলে আলিক ক'ত লাভ ধৰক হেল্পৰ মানুহ ধৰক কোন দেখিব পইচা খালি দেখুচোন ঘৰ টকি মোৰ তিয়াৰ হৈ যাও ই ক্ষতি হানি তাকে মেডিকা পঁচো নাথাকে निर्माण श्रमिक र अवस्था अवस्थाप निर्माण श्रमिक मृत्यु मृत्युपी दायी किए क्षतिपूरण दबाए आमे स्थानीय बासिन्दा प्रतिक्रिया जे जो जोभल भावे घटना घटि निर्माण श्रमिक श्रमिकपाई दायी के आवश्यकता अस्ति क्षतिपूरण ओनर दायी म जन पडोसी हिसाबले समसेवी हिसाबले दुःख बुझ्नुपटे ठियाहै छ पाहासुझा गर्छ घर ओनर को फोन गराउँछ तार फोन सुइच अफ अझ ପୋଲିସ ବି ଏଠି ସହଯୋଗ କରୁଛି ତା ସାଙ୍ଗରେ ସେମାନଙ୍କୁ କୁହାଯାଉଛି ଯେ ଶବ ସତ୍କାର କରିବା ପାଇଁ ଯେ ତୁମର କିଛି ପଇସା ଦରକାର ଅଛି ମୁଁ ମୋ ପକେଟ୍ରୁ ଦେଉଛି ତୁମେ କର ତା'ପରେ ଥାନାର ପ୍ରତିଶ୍ରୁତି ଅନୁଯାୟୀ କାଲି ଦଶଟା ବେଳେ ସେ ମାଲିକ ଆସିକି ପହଞ୍ଚିବ ତାହାର ଯାହା କ୍ଷତିପୂରଣ ସେ ଦେବ

কিন্তু কথা হ'ল যে নিৰ্মাণ শ্ৰমিকৰ ই মৃত্যুপাই কি ৰেস্পচিবল কি দায়ী হ'ব এৃত্যুকি কি ক্ষতিপূৰণ দিব যদি দেখিবা চেফ্টি মেজৰ্ছ নি যি না নাই যেতিবলে ই আপাৰ্টমেণ্টৰ বহুত আপাৰ্টমেণ্টৰ যেতিয়া ৰং কৰা যাওক এই ৰং কাৰ্যমতি নি যায় না নাই অনুমতি যদি নিস্ত প্ৰিকচন অর্থাৎ সমস্ত যে রহিচি সেফ্টি মেজর্স নিয়ে যাই না তাি যেত প্রশ্ন উঠুচি অপরপক্ষে আমি দেখবা যে সিধাস ভাবে পুলিশ র্যান আগে এমানে সমস্তে বসি এই যে পুলিশ কৌশি প্রকার এমান অভিযোগ শুণু এবং অভিযোগ শুণবা তো কথা মাত্র পাঁচ হাজার টঙ্কা ক্ষতিপূরণ দিয়ে ডেডবড়িক উঠাইপাই বাধ্য কৰী যায় এঠি উত্তেজনা সৃষ্টি হৈছিল শ্বহীদনগৰ থানা পুলিচ পক্ষু আছিকি এই পি চি আঁচিছিল কিন্তু লোকে ভাবিছিলে সুখ ন্যায় মিলিব কিন্তু ন্যায় বদলৰে সুখ বাধ্য কৰা যাওঁ যে ডেডবড়ি উঠাও পাঁচ হাজাৰ টকা এঠা যাও আচন্ত কালি এনেইকি মামলাৰ শুনা কৰা जमा कथा पय प्रस्तुत नुहन् ए आपर्टमेन्ट आगे यलम्बित रात्रिया आपर्टमेन्ट आगर शबको रखिक बिकोभे क्षतिपूरण सहित ये वर्तमान सुधा बिकभ जारी भुवनेश्वर क्यमेरा पर्सन सन्तोष को सह चंदन पाइक राय